নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ভেন্দি আৰু কাচকলৰ এটা বহুতেই ধুনীয়া ৰেচিপি। ভেন্দিটো আপোনালোকে বহুত ধৰণে খাইছে, ভেন্দিৰ ভাজি খাবলৈ বহুতেই ভাল লাগে, কিন্তু কেতিয়াবা এনেকৈ কুৰকুৰি ভেন্দি খাই পাইছেনে? যদি নাই খোৱা এবাৰ বনাই পেলাই চাবচোন, বহুতেই বেছি টেষ্টি হয়। লগতে কাচকলৰ এই চিপছটো খাবলৈও বিৰাটেই টেষ্টি হয়। বনাবলৈ প্ৰায় একেই দুইটা ৰেচিপি। কুৰকুৰি ভেন্দি বনাবৰ কাৰণে মই ভেন্দি লৈ লৈছোঁ, আৰু মই ভেন্দি যেতিয়াই মাৰ্কেটৰ পৰা কিনি আনো নহয়, লগতে মই ভেন্দিখিনি ধুই পেলাই থৈ দিওঁ, কাৰণ ভেন্দিটো যেতিয়া আমি ধুই পেলাই লগতে বনালে ভেন্দিটো বিজল বিজল হৈ যায়। সেইকাৰণে মই যেতিয়াই ভেন্দি কিনি আনো তেতিয়াই মই ভেন্দিখিনি ধুই লওঁ, আৰু ইয়াত অকণমান পানী লাগি থাকিলে সেই পানীখিনিও মই এখন কাপোৰ দি ভালদৰে মুচি ল'ম। আধা কেজি ভেন্দি মই কিনি আনিছিলোঁ। আধা কেজি ভেন্দিৰ পৰা মই আধা ভেন্দি আজি বনাম, আৰু আধাখিনি মই থৈ দিম বেলেগ কেতিয়াবা বনাবৰ কাৰণে। এতিয়া ভেন্দিখিনি অকণমান যি পানী লাগি আছে সেই পানীখিনি মই এখন কটন কাপোৰত লৈ ল'ম, আৰু সেইখিনি ভালদৰে মুচি ল'ম। মানে ইয়াত পানী থাকিব নালাগে, পানী থাকিলে ভেন্দিটো বিজল হৈ যায়। সেইকাৰণে ভেন্দিখিনি ড্ৰাই হৈ যোৱাৰ পিছত মই এইখিনি আগটো আৰু গুৰিটো মানে কাটি ল'ম। যোনখিনি আমাৰ ভেন্দিৰ অদৰকাৰী পাৰ্টছ নহয় সেইখিনি কাটি ল'ম। কাটি হোৱাৰ পিছত এটা ভেন্দি মই 4টা ভাগত ভাগ কৰি ল'ম। মানে আপোনালোকে এইটো 2টা ভাগত ভাগ কৰিও বনাব পাৰে, কিন্তু 2টা ভাগত অকণমান বেছি ডাঙৰৰ নিচিনা লাগে চাইজটো। 4টা ভাগত ভাগ কৰিলে বেছি সুবিধা হৈ যায়। যেনেকৈ মই ভিডিঅ' দেখাইছোঁ তেনেকেই কৰিব। যদি ভেন্দিৰ চাইজটো সৰু হয় তেতিয়াহ'লে মানে মাজেদি কাটিব নালাগে, যদি অকণমান ডাঙৰ নিচিনা পায় তেতিয়াহ'লে মাজেদি 2টা ভাগ আৰু কৰি দিব। আৰু লগতে কুৰকুৰি ভেন্দি বনাবলৈ হ'লে মানে ভেন্দিটো অকণ দীঘল চাইজৰ, মানে ডাঙৰ চাইজৰ হ'লে বেছি সুবিধা হয়। কুৰকুৰি ভেন্দি হওক বা ভৰুৱা ভেন্দি হওক, এই দুইটা ৰেচিপিৰ কাৰণে ভেন্দিটো অকণ ডাঙৰ চাইজৰ হ'লে বেছি সুবিধা হয় বনাবলৈ, আৰু ভালো লাগে দেখিবলৈ। অকণ সৰু চাইজৰ হ'লে মানে খাবলৈতো টেষ্ট একেটাই হয়, কিন্তু অকণ কাটিবলৈ অসুবিধা হৈ যায়, আৰু সেইকাৰণে ভেন্দিটো যদি বহুত বেছি দীঘল হৈ যায়, এবাৰতে আপোনাৰ যদি 4 ভাগ কৰিবলৈ অসুবিধা হৈ যায়, মাজেদি 2টা ভাগ কৰি ল'ব, বা বেছি দীঘল হ'লে 3টা ভাগো কৰি ল'ব পাৰে। তাৰপিছত এটা পিচ লৈ পেলাই 4টা ভাগত ভাগ কৰি ল'ব। সেম প্ৰচেছত মই গোটেই ভেন্দিখিনি কাটি ল'লোঁ, আৰু ভেন্দিখিনি কাটি হোৱাৰ পিছত মানে কিছুমানে ভেন্দিৰ গুটিটো খাই ইমান ভাল নাপায়। তেওঁলোকে কি কৰিব, এখন চুৰি লৈ পেলাই ভেন্দি গুটিটো ছাইড কৰি দিব, এক্সট্ৰাকৈ উলিয়াই দিব, আৰু যিসকলে ভাল পায় তেওঁলোকে ৰাখিয়ে থ'ব। মই আজিৰ এই কুৰকুৰি ভেন্দিটোত ভেন্দিৰ গুটিটো ৰাখি পেলাই বনাম, কাৰণ মই ভেন্দি গুটিটো বেয়া নাপাওঁ, ভালেই পাওঁ। আৰু এতিয়া মই ইয়াত এড কৰি দিছোঁ আধা চামুচ হালধি পাউডাৰ, আধা চামুচ জলকীয়া গুড়ি, আৰু আধা চামুচ ধনিয়া পাউডাৰ এড কৰি দিছোঁ। লগতে 2 চামুচ শুকান পিঠাগুড়ি এড কৰি দিছোঁ। পিঠাগুড়িৰ জেগাত আপোনালোকে কৰ্ণফ্লাৱাৰো ব্যৱহাৰ কৰিব পাৰে, আৰু পিঠাগুড়ি দিও অকণমান ক্ৰিস্পি হয়, সেইকাৰণে মই পিঠাগুড়িকে এড কৰি দিছিলোঁ। আৰু লগতে মই এড কৰি দিছোঁ বাইণ্ডিঙৰ কাৰণে 2 চামুচ বেচনটো অকণমান পিঠাগুড়িতকৈ বেছিকৈ এড কৰিব। যদি চামুচখন সৰু চাইজৰ হয় বেচন 3 চামুচেই লৈ ল'ব, মই 2 চামুচেই ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম, মানে গোটেই ভেন্দিখিনিত মিহলি হৈ যোৱাকৈ মিলাই ল'ব লাগিব। যদি বেছি শুকানৰ নিচিনা পায় অকণমান পানী ছটিয়াই দিব। মোক পানীৰ প্ৰয়োজন হোৱা নাছিলে, আৰু ইয়াত মই নিমখ এড কৰা নাই। নিমখটো এড কৰাৰ লগতে পানী এৰি দিয়ে কাৰণে নিমখটো মই একেবাৰে লাষ্টত এড কৰিছোঁ, মানে যেতিয়া আমি ফ্ৰাই কৰিম নহয়, ফ্ৰাই কৰা আগমুহূৰ্তত নিমখটো এড কৰি দিম। আৰু নিমখ এড কৰিও গোটেইখিনি মিলাই দিম, আৰু মিলাওঁতে ধ্যান ৰাখিব যদি আমাৰ গোটেই ভেন্দিখিনিত বেচন আৰু পিঠাগুড়িখিনি লাগিছেনে নাই। যদি নাই লগা তেতিয়াহ'লে ইয়াত অকণমান 1 চামুচমান পানী এড কৰি দিব, তেতিয়াহ'লে ভালদৰে মিলি যাব। আৰু ইয়াত মোৰ ভেন্দিখিনি ভালদৰে মিলাই হৈ গ'ল। এতিয়া মই এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে মই তেল গৰম কৰি ৰাখিছোঁ। কুৰকুৰি এই ভেন্দিটো বনাবৰ কাৰণে তেলটো একদম ভালদৰে গৰম হ'ব লাগিব। এয়া দেখিছেনে, মই 1 টুকুৰা দিওঁতে কেনেকৈ ইমান ধুনীয়াকৈ ওপৰলৈ উঠি আহিছে আৰু বাবলছ আহি গৈছে। একদম পূৰা গৰম হ'ব লাগিব। যদি তেলটো অকণমান ঠাণ্ডা হৈ থাকে তেতিয়াহ'লে এইটো ক্ৰিস্পি নহ'ব, মানে খাবলৈ মচমচীয়া নহ'ব। একেবাৰে পূৰা গৰম তেলত ভেন্দিখিনি এড কৰি পেলাই 2 মিনিটমানৰ কাৰণে এইখিনি হাই ফ্লেমতে ফ্ৰাই কৰি ল'ব লাগিব। 2 মিনিটত এইখিনি ভেন্দিখিনি ফ্ৰাই হৈ যায়, মানে ফ্ৰাই হওঁতে গম পাই যাব ভেন্দিখিনি কালাৰটো অকণমান সলনি হৈ যাব, আৰু ভেন্দি সিজিবলৈ এনেও টাইম নালাগে। মোৰ ভেন্দিখিনি ফ্ৰাই হ'বলৈ 2 মিনিট সম্পূৰ্ণ নালাগিলে, 1.5 মিনিটমানত হৈ গ'ল। আৰু এয়া মই এইখিনি উলিয়াই ল'লোঁ। উলিয়াই লোৱাৰ পিছত যোনখিনি এক্সট্ৰা আছিলে সেইখিনিও মই এড কৰি দিছিলোঁ। এড কৰোঁতে সদায় ভেন্দি ফ্ৰাই কৰিবৰ কাৰণে গেছৰ ফ্লেমটো সদায় হাই ৰাখিব। হাই ফ্লেমতে ভেন্দিখিনি ফ্ৰাই কৰিব লাগে, আৰু তেলটো একদম পূৰা গৰম হ'ব লাগে, তেতিয়াহে ভেন্দিটো কুৰকুৰি হ'ব, খাবলৈ ভাল লাগিব। আৰু এয়া চাওক, মোৰ ভেন্দিখিনি ফ্ৰাই হৈ গ'ল। মই এতিয়া এইখিনি উলিয়াই ল'ম। আপোনালোকে কোনে ভেন্দি এনেদৰে বনাই পেলাই খায় মোক জনাবচোন, আৰু যদি নাই খোৱা এবাৰ ট্ৰাই কৰি চাবচোন। বহুতেই বেছি ধুনীয়া হয় এই ভেন্দিৰ এই ৰেচিপিটো। ভেন্দিটো খাবলৈ এনেও ভাল লাগে, যেনেকৈয়ে বনায় মানে সেইটো হেৰিতে ভাল লাগে, কিন্তু এই কুৰকুৰি ভেন্দিটো খাবলৈ বিৰাটেই টেষ্টি হয়। এই ভেন্দিটো আপুনি চাহৰ লগতো খাব পাৰে। আবেলি মানে যদি চাহৰ লগত খাবলৈ একো নাথাকে নহয়, তেতিয়া ভেন্দিটো ফ্ৰাই কৰি পেলাই খাব পাৰে। বহুতেই ধুনীয়া হয়। এবাৰ ঘৰত ট্ৰাই কৰি চাব, আৰু কেনেকুৱা হৈছে মোক জনাব। আপোনালোকক মোৰ এই ৰেচিপিবোৰটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে।
মচমচীয়া ভেন্দি বনাই হৈ গ'ল আমাৰ। এতিয়া আহিলে কাচকলৰ বাৰী, আৰু ইয়াৰ কাৰণে মই দুটা কাচকল লৈ লৈছিলোঁ। মোৰ ঘৰত দুটাই কাচকল আছিলে, সেইকাৰণে মই দুটা লৈছোঁ। আপোনালোকে বেছিকৈও ল'ব পাৰে। প্ৰথমতে মই কাচকল দুটা ভালদৰে বাকলি গুচাই ল'ম। বাকলি গুচাই পেলাই এইটো কাচকল দুটা মই ধুই ল'ম। ধুই পেলাই কাপোৰ এখন দি মুচি শুকুৱাই ল'ম। সেইখিনি মই দেখুওৱা নাই, কাৰণ ভেন্দিটো যেনেকৈ কৰিছোঁ তেনেকৈ কৰি ল'ব। কাচকলটো মানে লগতে পানীৰ পৰা উলিয়ালে ভাল নহয়, আৰু আজি আমি কাচকলটো যেনেকৈ মচমচীয়াকৈ বনাব বিচাৰিছোঁ, সেইকাৰণে যদি চব্জি বনাব বিচাৰে তেতিয়াহ'লেতো বাৰু ধুই ল'ব পাৰে। কাচকলৰ ভেন্দিৰ নিচিনা ইমান বিজল বিজলো নহয়। কাচকল দুটা ভালদৰে ধুই শুকুৱাই লোৱাৰ পিছত মই এইকেইটা দীঘল দীঘলকৈ এনেকৈ কাটি ল'ম। এইটো আপোনালোকে গোল গোলকৈও কাটিব পাৰে। দীঘলকৈ কাটিবৰ কাৰণে কাচকলকেইটা মই প্ৰথমতে দুটা ভাগত ভাগ কৰি লৈছোঁ। তাৰপিছত মই স্লাইচত কাটি লৈছোঁ। আৰু কাচকলকেইটা আপোনালোকে আলু চিপছ বনোৱা কাটাৰখন দিও কাটিব পাৰে, কিন্তু মই আজি নৰ্মেল চুৰিখন দিয়ে কাটিছোঁ। আৰু কাচকলৰ চাইজটো বহুত বেছি ডাঠো কৰি দিয়া নাই, বহুত বেছি পাতলো কৰা নাই, নৰ্মেল এটা শ্বেপতে মই কাটিছোঁ। মানে যেনেকৈ আমাৰ চিপছ কাটা হয় নহয়, ঠিক তেনেধৰণেই কাটি লৈছোঁ। আৰু এয়া চাওক, মোৰ কাচকলখিনি কাটা হৈ গ'ল। মই কাচকল কাটা প্লেটখন সৰু হোৱা দেখি এটা বেলেগ অকণমান ডাঙৰ চাইজৰ বাচন এটালৈ ট্ৰান্সফাৰ কৰি ল'লোঁ কাচকলখিনি। তাৰপিছত মই ইয়াত হালধি পাউডাৰ দিলোঁ আধা চামুচ জলকীয়া গুড়ি দিলোঁ, আৰু 2 চামুচ মই বেচন এড কৰি দিলোঁ, আধা চামুচ নিমখ এড কৰি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। কৈছিলোঁ নহয়, মচমচীয়া ভেন্দিটোৰ সৈতে ছেইম প্ৰচেছতে মানে কাচকলৰ এই চিপছটো বনাব পাৰি। অকণমান পানী এড কৰি দিছোঁ, মানে 1 চামুচ নহ'বই চাগে, আধা চামুচমান পানী এড কৰি দিছোঁ। সেই পানীটো আপোনালোকে দিলেহে গম পাব, মানে একেবাৰে বেচনখিনি যাতে কাচকলত লাগি যায় সিমানটোৱে পৰিমাণৰ লাগে। আনফালে মই তেল গৰম কৰি ৰাখিছোঁ। যোনটোত মই ভেন্দি বনাইছিলোঁ, ফ্ৰাই কৰিছিলোঁ, সেইখিনি তেলটো অকণমান ক'লা নিচিনা দেখি নাভাবিব মই বেলেগ কিবা তেল ব্যৱহাৰ কৰিছোঁ বুলি। তেলখিনিৰ কাৰণ ভেন্দি মছলাখিনি আছিল কাৰণে মানে ইয়াত অকণমান ক'লা হৈ গৈছে তেলটো গৰম হৈ যাওঁতে। আৰু এতিয়া মই কলৰ চিপছকেইটা এটা এটাকৈ এড কৰি দিম। ইয়াত মানে লগতে এড কৰি দিলে কি হ'ব জানেনে, ইটোৱে সিটোৰ লগত লাগি যাব। সেইকাৰণে এটা এটাকৈ চিপছ এড কৰিব লাগে। আৰু এটা এটাকৈ কলৰ চিপছ এড কৰি পেলাই ল' টু মিডিয়াম ফ্লেমত কলখিনি 2 মিনিটমান ফ্ৰাই কৰি ল'ব লাগে। কাচকলখিনি ফ্ৰাই হ'বলৈ বেছি সময় নালাগে, কাৰণ আমি পাতলকৈ কাটিছোঁ, সেই তাৰ কাৰণে কাচকলখিনি 2 মিনিটত হৈ যায়। ল' টু মিডিয়াম ফ্লেমত কাচকলখিনি 2 মিনিট ফ্ৰাই কৰিলেই ধুনীয়াকৈ ফ্ৰাই হৈ যাব, বা ইয়াৰ কালাৰটোও সলনি হৈ যাব। আৰু এয়া চাওক, মই কাচকলখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই লৈছোঁ। ছেইম প্ৰচেছতে মই গোটেই কাচকলখিনি ফ্ৰাই কৰি ল'ম। খালি কাচকল ফ্ৰাই কৰোঁতে এটা কথাই ধ্যান ৰাখিব, একেবাৰতে এড কৰি নিদিব, এটা এটাকৈ পিচ এড কৰিব, যাতে ইটোৱে সিটোৰ লগত লাগি যাব নোৱাৰে। লাগি গ'লে মানে কি হ'ব, ডাঠ হৈ যাব, আৰু খাবলৈ চিপছটো ইমান ভাল নালাগিব, ভিতৰৰ পৰা মানে নিসিজিব ডাঠ হোৱাৰ লগতে। কাচকল সিজিবলৈ অকণমান এনেও সময় লাগে, আৰু চিপছ বনাইছোঁ যেতিয়া চিপছকেইটা মচমচীয়া হ'লেই খাই ভাল লাগিব, নহয় জানো। ছেইম প্ৰচেছত মই গোটেই কাচকলখিনি ফ্ৰাই কৰি ল'লোঁ, আৰু এইখিনি মই উলিয়াই দিছোঁ। সেই দেখিছেনে কিমান ধুনীয়া হৈছে, ক্ৰিস্পি আৰু কুৰকুৰি, মানে মচমচীয়া কাচকলৰ চিপছ হয়। এই চিপছটো খাবলৈ বিৰাটেই টেষ্টি হয়। কাচকলৰ চিপছ এনেও খাই ভালেই লাগে। যিসকলে খাইছে তেওঁলোকেতো জানেই, আৰু যিসকলে নাই খোৱা এবাৰ ট্ৰাই কৰি চাব। লগতে আপোনালোকে মোৰ 2টা ৰেচিপি এবাৰ ট্ৰাই কৰি চাব ঘৰত। আপোনালোকক কোনটো বেছি ভাল লাগিছে সেইটো মোক জনাব।